সকলোলৈকে নমস্কাৰ জনাইছোঁ। আহক আজি বিটৰ পুৰি বনাওঁ। বিটৰ পুৰি বনাবলৈ আটা বিট এটা পেষ্ট বনাই ল'ব আৰু তাত জোখমতে নিমখ আৰু তেল দি ভালকৈ আটাখিনি মঠি ল'ব। আটাখিনি মঠোতে পানী দিব নালাগে। যদি দৰকাৰ হয় মিক্সি জাৰটোত ৰখি যোৱা বিটৰ ৰসখিনিৰেই দি দিব আৰু সেইখিনিৰে ভালদৰে আটাখিনি মঠি ল'ব লাগিব। আৰু এতিয়া সৰু সৰু লাড়ু বনাই ল'ব। যদি আপোনালোকে এই পদ্ধতিত বিটৰ পুৰি বনোৱা নাই, এবাৰ বনাই খাই চাবচোন। এতিয়া বনাই লোৱা লাড়ুবোৰত অলপ আটা ছটিয়াই ভালদৰে বেলি ল'ব। কেৰাহী এটাত ৰাইচ ব্ৰেন অইল গৰম হ'বলৈ দিব আৰু গৰম হ'লে পুৰিবোৰ দুইটা পিঠি ইলতি সিলতি কৰি ভাজি ল'ব। এয়া বিটৰ পুৰি ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিলোঁ, ধন্যবাদ।